গুড মৰ্নিং এভৰিওৱান। আৰু এতিয়া বৰ্তমান ৰুটি চুটি খাই মেলি হ'ল আৰু এতিয়া অকণমান বহি আছোঁ, মোবাইলটো চাম অকণমান দেৰি, তাৰপৰা কমেণ্টবিলাক ৰিপ্লাই কৰিম, তাৰপিছত কৈ থাকিম তেনেকৈ এটা এটা কাম। তাৰপিছত আৰু ইয়াৰ চাওক অকণমান শুনোকণ, একদম কিমান হাঁহি হাঁহি দাঁত নিকটীয়া নিকটীয়া টিভি চাই আছোঁ। স্কুল বন্ধ, চব বন্ধ, ইমান ভাল হৈছে অ' টিভি চাই থাক আৰু কি লাগিছে আৰু। কিন্তু এখন কাগজখন খাবলৈ নোপোৱাৰ নিচিনা কি কৰি আছো মানে, নক'ব আৰু ইয়াক মানে এইটো। তাৰপৰা আৰু ফেচাৰ ফেচাৰ মাৰি থাকিব মুখখন মানে নাক চাক লৈ। এইকেইদিন কিবা ভিডিঅ' চিডিঅ' বনাবলৈ চনাবলৈ মন নোযোৱা হৈছে, কিবা ভিউজ আহিলে ভাল লাগে, ভিউজ নাহিলে মানে অলপ বেয়া লাগে। যিমানে হওক যিমানে হওক এটা ভিডিঅ' বনাইছোঁ। অঁ অৱশ্যে মই ভিউজ হ'লেও নহ'লেও মানে এটা কথা কি মানে মই মেমৰি হিচাপে থৈ দিছোঁ দিয়া, আৰু এইটো কৰি কৰি এতিয়া মোৰ মানে এনেকুৱা হৈছে মানে নকৰিলে মানে বহুত বেয়া লাগে, মানে মন চন মাৰি থাকোঁ। তেতিয়া হাজবেণ্ডে কয় ভিডিঅ' বনা ভিডিঅ' বনা, মোৰ মাজত আগতে মানে মোৰ এনেকুৱা লাগিছিলে কি কেনেকৈ বনাম কি নকৰিম, কথা ক'বলৈ অকণমান লাজ লাজ লাগিছিলে, বহুত মানে একদম কিবা এটা লাগিছিলে। এতিয়া মানে কৰি কৰি এনেকুৱা হৈছে নহয়, অভ্যাস হৈ গ'ল মানে কৰি কৰি মোৰ। আৰু আপোনালোকে ক'বচোন লিপষ্টিক দিয়ক কালাৰটো কেনেকুৱা লাগিছে, নিজে জহাইছোঁ আৰু দুটা মিক্স কৰি লগাইছোঁ। আৰু এটা বস্তু চাব, আমাৰ ঘৰত য'তে ত'তে কাপোৰ দেখিব আপোনালোকে, চাওক চব হাজবেণ্ডৰ কাম এইবিলাক কেনেকৈ মানে যিমান চফা কৰিলেও এনেকৈ থৈ যাব এইবিলাক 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 বাৰু মোৰ দেই এইবিলাক এইবিলাক ফুনিয়া বুলি ইমান এলাহ লাগে, ইমান জোৰত লাগে নহয় চুলিখিনি। এতিয়া কি বুলি কয় চুলিখিনিত কিবা চিৰাম তিৰাম লগালে বা এনেই হেৰি চেৰি লগালে মানে কণ্ডিচনাৰ চণ্ডিচনাৰ লগালে চুলিখিনি মোৰ ষ্ট্ৰেটে হৈ থাকে, মোৰ মানে হেৰি হৈ যায় নাযায়। কিন্তু যেতিয়া এইবোৰ লগাবলৈ এৰি দিওঁ মানে চুলিখিনি ইমান মানে ফফৰা টাপৰা হৈ যায় নহয়। আৰু সদায় সদায় ক'ত মন যাব কওকচোন, সদায় এইবিলাক লগাই যেতিয়ালৈকে লগাই থাকিম তেতিয়ালৈকে ভাল লাগিব, আৰু যেতিয়া এৰি দিম তেতিয়া আকৌ মানে বেয়া হৈ যায়। ইমান হাঁচি মাৰি চাওকচোন, মানে নক'ব আৰু মানে হাঁচি আই আছে, ইছ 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 ইজ লাইফ প্ৰুফ মানে পূৰা হেগেনো চেগেনো মুচিছে। অকণমান ৰ'দত বহিব নাজানো ন, খালি টিভি মোবাইল টিভি মোবাইল এয়া মানে। আৰু টিভিটো নহ'লে আকৌ মোবাইল চাব দেই, কাৰেণ্টটো গ'লে আৰু বকি মৰিছে আজি গোটেইটো ধুনুৱে মানে। মই বোলে একদম খুব ফোন কৰিম আৰু থাৰ্মেলৰ মানুহক, এনেকুৱা গালি দিম এনেকুৱা গালি দিম কি জীৱনত বোলে, আৰু কোনোদিন জীৱনত বোলে থাৰ্মেলৰ কাম নকৰিব আৰু বোলে তাক চিনি পাই যাব বোলে। আৰু কেতিয়াবা কেতিয়াবা এনেকৈ বহি বহিয়ে ভিডিঅ' বনাই থাকোঁ, কি কৰিব কেতিয়াবা বৰ আমনি লাগে, সময়টো নাযায় নোপোৱাৰ নিচিনা অনুভৱ হয়। এতিয়া মানে একদম ভাওনা বুলি ভাওনা সভা বুলি কোৱাৰ লগে লগে যে আমি গাঁৱৰ ছোৱালীখিনি মানে একেবাৰে মেইন আছিলোঁ আৰু মানে তাহাঁতিও এতিয়া হেঁচা ক'ব, আমি মানে একেবাৰে মানে গৃহস্থ একেবাৰে ক'ত থাকে ভগৱানে জানে। আৰু আমি মানে গৈ মেলি একেবাৰে সভা এখন পাতিলোঁ, বিয়া এখন পাতিলোঁ, মানে কি কৰোঁ জানে, ৰাতিপুৱাই যাম আৰু তাহাঁতৰ ঘৰত। স্কুল চিস্কুল থাকিলেতো বাৰু ভালেই, স্কুল বন্ধ হ'লেতো কথাই নাই আৰু, গৈ মেলি তাত কি কৰোঁ প্ৰথম এইবিলাক পাত চাত কটা, আৰু আমাৰতো কিনা পাতবোৰ নিদিয়ে বাৰু ভকতৰ কাৰণে, কলপাত আৰু এইবিলাক কি কি পাত বুলি কৈ ডিমৌ পাত নহয় তেনেকুৱা কিবা আছে, মই নামেই পাহৰিলোঁ এতিয়া, ইয়াত দিয়া নহয় যে। তাৰপিছত সেইবিলাক আমি গাঁৱৰ পৰা একদম ঘৰে ঘৰে কালেকশ্যন কৰোঁ, আৰু কাৰ ঘৰত সোমাই কি কি খাই যাওঁ মুঠতে নক'ব আৰু। আৰু বিহু বুলি ক'লেতো আমাৰ মেইন মানে আমি গাঁৱৰ ছোৱালীকেইজনীমান আমি লগ খাওঁ এটা তিনিআলি, প্ৰথম সেই কোনোবা এজনী ঘৰৰ পৰা আৰম্ভণি কৰোঁ, তাৰপিছত কেইজনীমানৰ ঘৰত সোমাওঁ, সোমোৱাৰ পিছত এঘৰ যোন ঘৰৰ পৰা মানে ভালকৈ অকণমান পিঠা পনা দিয়ে আমি তাহাঁতৰ ঘৰৰ পৰা ষ্টাৰ্ট কৰোঁ দেই। তাৰপিছত মানে প্লেটত যদি দিব একেবাৰে কাউৰীয়ে মানে যেনেকৈ মাংস পালে কাউৰীয়ে ৰখি নাথাকে, কুকুৰা যেনেকৈ ভৰপূৰ ভৰকৈ খাবলৈ যায়, আমি গোটেইসোপা তেনেকুৱাই আছিলোঁ মানে একদম টেবুলত দিবলৈ পায় কি নাপায় গৃহস্থ চাহ বনাবলৈ, ইমান দেৰি কৰিছে জলদি দিয়ক চাহ জলদি দিয়ক, নহ'লে আমি দুজনীয়ে তহঁতি আৰু কোনোবা এজনী লাগি দিবি এনেকৈ ক'ব, কোনোবা গৈ মানে সোমাই পিনে দুই তিনিজনীমান লাগিব। আৰু আমাৰ লগতে এগৰা এজনী আছিলে মানে খুব আকৰি মাকৰি গায় ৰখি থাকে মানে হে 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 হেকৈ হাঁহি দিব, আৰু আমি গোটেইসোপা দৌৰ মাৰি দিওঁ কোনে দুটা তিনিটা কেনেকৈ পাওঁ লওঁ। আৰু তাই যদিও আকৰি আছিলে মানে কি হয় আমি দুটা তিনিটাকৈ লৈ লওঁ হাতত একদম লাডু, তাৰপিছত তাকো নাৰিকলৰ লাড়ু, তাৰপিছত তাই মানে অকৰা লাগি ৰাখিব হে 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 কৈ দিব, আমি চাহ তাহ লৈ খাই থাকোঁ। তাৰপিছত যেতিয়া দেখোঁ যে তাইৰ হাতত এটাও নাই, তাই হাঁহিয়ে থাকে কিন্তু তেতিয়া উৎপাতখিনি দেখি মানে তাই, তাৰপিছত আমি চবেই অকণমান অকণমান দিওঁতে তাৰপিছত আমাতকৈ বেছি তাইৰহে হয়গৈ মানে বেছিকৈ, তেতিয়া কওঁ এনেকুৱাই কৰিব লাগিব লাষ্টত ৰখি দিব বুলি। যেতিয়াৰ পৰা মেট্ৰিকটো পাছ কৰিলোঁ তাৰপিছৰ পৰা আমাৰ অকণমান খেলি মেলি লাগিলে, চব পঢ়িবৰ কাৰণে দূৰত গ'ল আৰু বহুতখিনি কিবা খেল চেলৰ কাৰণে দূৰত গ'ল, কিছুমানে নামো কৰিলে, কিছুমানে এতিয়া কামো কৰি আছে আৰু আমি এতিয়া সংসাৰ কৰি আছোঁ, তেনেকৈ হ'ল চব শেষ হ'ল আৰু। ফাৰ্ষ্ট ইয়েৰ হাচিন ফাৰ্ষ্ট ইয়েৰ পৰা চব গ'ল। আগতে কেতিয়াবা এনেকুৱা হৈছে আহিলে আৰু এই মেৰিবলৈ যোৱা মানে বহুতে ভাবে কি আমি বেলেগত দিলেও ফাৰ্ষ্টত গৈছিলোঁ, কিন্তু দেই জেং বিহু হওক দিহানাম হওক এইবিলাকত চবেই কয় মানে আহিলা এই যোৱা, আৰু এতিয়া সেইখিনিত এৰিয়াত মানে আমাৰ
আমাৰ নামটো আমাৰ মানে হাতভৰি বুলি ক'লে মানে অকণমান চিনাকি এটা আছিলে, কেলে মানে মইতো নাচা নাছিলোঁ কিন্তু লগত মানে এনেই মেকআপ চেকআপ কৰি দিছিলোঁ মই, মানে এইবোৰ নাচা চাচা মোৰ অকণমান নাছিলে, মানে দুদিনমান প্ৰেক্টিচ কৰিবলৈ যাওঁ কিন্তু তাৰপিছত আহি ঘৰত মোৰ পেটৰ বিষত থাকিব নোৱাৰোঁ মানে, আৰু পেহীৰ পৰা বিৰাট গালি খাওঁ, সেইটো কাৰণে নাচিবলৈ চাচিবলৈ যাবা আৰু পেট চেট বিষাইছে বুলি ৰাতি কান্দি থাকিবা, নোপোৱা নোপোৱা এনেকৈ পূৰা গালি দিয়ে মানে, আৰু লগৰ ছোৱালী কোনোবাই সুধিবলৈ আহিলেও পেহীয়ে গালি দিয়ে, নাই নাই ইয়াক অলপ নধৰিবি বোলে, ধৰ এনেকুৱা অকণমান নাছিলে যেতিয়ালৈ ইয়াৰ পেট বিষায়, বহুত লেকচাৰ দিলোঁ আপোনালোকে আমনিয়ে ক'লে আমাৰ ধুনু আমনি পায় চবে আমনি পায় ইমান কথা পাতোঁ বুলি, মুখখন কেতিয়াবা এখন হেৰি দি থৈ দিব লাগিব, যাওঁ বনাবলৈ মোক বনাবলৈও আছে কৰিবলৈ আছে, গৃহিণীৰ জীৱন বৰ আমনি লগা, এইটো ভাল আছে স্কুল স্কুল নগৈ খালি টিভি মোবাইল ন শুন দহ দিন কা চান্দনি ফির বহি অন্ধেৰা, কেইদিনমানৰ পিছত স্কুল খুলিবই আকৌ তেতিয়া খতম আকৌ অন্ধেৰা।